হেল্ল' বিৱান্স, মই নমিতাই সকলোকে মোৰ অইন এটা ভিডিঅ'লৈ স্বাগতম জনাই আজি ছানডে'ৰ এটা ব্লগ লৈ আহিছোঁ আৰু এয়া কেক এটাও বনালোঁ আজি ছানডে'ৰ কাৰণে, যিহেতু আজি খাব লাগিব। আৰু আমাৰ হাজবেণ্ডে এয়া ৰুইছে লাইশাক, এতিয়া যিহেতু লাইশাকৰ ছিজন আহিছে নহয় জানো, লাইশাক এয়া পুলি ৰুইছে। সেইধৰণে এয়া হাজবেণ্ডে পূৰা লাগি গৈছে, এওঁ হাতত শাকে ফুলে চবেই হয় আৰু তেওঁৱে ৰুৱে আৰু ভাল লাগে। আমি ঘৰৰ লাইশাক যিহেতু সকলো শাক ঘৰৰ খাব পাওঁ। আৰু এয়া কি ধৰণে ৰুইছে আপোনালোকক দেখুৱাইছোঁ। আজি ছানডে'ৰ এয়া চব্জি, পচলা আলু আৰু মাংসৰ চব্জি এটা বনাইছোঁ। ছানডে স্পেচিয়েল হৈছে, পচলা যিহেতু খাব লাগে শাওন মাহত, আৰু ভাত দেখিছে যিহেতু 10টা বাজি গ'ল। এতিয়া আমি যাওঁ পানীবিললৈ, এটা ৱৰ্কশ্বপ আছে আৰ্টৰ, 3 দিনীয়া হৈ আছিলে, আজি শেষৰ দিন হয়, ব'লকচোন তেতিয়াহ'লে। আৰু আহি আহি আমি ইয়াত পালোহি, ষ্টুডেণ্টবোৰ এইধৰণে বহিছে, 3 দিনীয়া হৈ আছিলে ৱৰ্কশ্বপ, আজি শেষৰ দিন হয় মই কৈছোঁৱে। আৰু ছাৰে ইতিমধ্যে এয়া ক্লাছ কৰি আছে। আমাৰ ল'ৰাই আগতে অনলাইন ক্লাছ কৰি আছিলে, তেওঁক দেখা হোৱা নাছিলে সাক্ষাৎকাৰ, আজিহে হৈছোঁ। আৰু ভাল লাগিছে তেওঁক লগ পাই, ভাল লাগিল। আৰু ছেটাৰডে ছানডে দুয়োটাই দৰকাৰ হয় এগৰাকী ছাত্ৰ ছাত্ৰীৰ কাৰণে। আৰু এইখন বিলৰ কাৰণে হৈছে পানী বিল, আৰু বিলখন আপোনালোকক দেখুৱাইছোঁ, দেখিছে ইমান ধুনীয়া লাগিছে, গ্ৰীণ গ্ৰীণ কালাৰ ঘাঁহখিনি। আৰু আহি আহি আমি এয়া আমাৰ পুৰণা পানী বিলৰ এয়া আইতা ঘৰ পালোহি, আৰু আইতা ঘৰতো এয়া ধুনীয়াকৈ ফল মূলৰ পৰা আদি কৰি সকলোখিনি গছ আছে, এইবোৰ বগৰী গছক এজোপা, আৰু ইমান ধুনীয়া গছ হয় সেয়া, সকলো গছেই আছে, ভাল লাগিছে চাই। আৰু ইহঁতকেইজনী অকণমান খেলিছে, আৰু আইতাটো ঘৰটো অকণমান দেখুৱাই দিছোঁ, এয়া অকণমান দেখুৱাই দিছোঁ পৰিৱেশ। আৰু এইফালে আইতাৰ লগত ফটো একপি মাৰিলোঁ, আৰু আৰু আমি এয়া পেহীৰ লগতো মাৰিলোঁ একপি ফটোৰ। আৰু মোৰ লগত এয়া গৈছিলে লগৰীয়া এগৰাকী গৈছিলে লগত। আৰু এই বিলখনৰ এয়া প্ৰথম গেটখন দেখিছে, সোমোৱা গেটখন, এইখনৰ কাৰণে হৈছে, এই বিলখনৰ কাৰণে হৈছে পানী বিল। কিমান ডাঙৰ বিলখন দেখিছে নহয়, আকৌ দেখুৱাই দিছোঁ আপোনালোকক এবাৰ। দুজনীয়ে এফালে ফটো মাৰিছে, তুমি মণ্ডলা আৰ্টৰ পৰা আদি কৰি সকলোখিনি শিক্ষা আপোনালোকে, মই ৰংটো ৱৰ্কশ্বপ, ৰংবোৰ ৱৰ্কশ্বপ হয়, মই যদি আপোনালোকে ল'ৰা ছোৱালীহঁতক দিবলৈ বিচাৰে তেতিয়াহ'লে মই আপোনালোকক মই লিংকটো দি দিম ডিচক্ৰিপশ্যন বক্সত, তেতিয়াহ'লে আপোনালোকে এয়া কৰিব পাৰিব। আৰু আমাৰ ল'ৰাও আঁকিছে এইবিলাক, মণ্ডলা আৰ্টৰ পৰা আদি কৰি সকলোখিনি আৰ্টেই শিকাইছে। এয়া ছাৰ এজন ৰণ্টুদা, আৰু খুব ধুনীয়াকৈ শিকায় এওঁ, ইমান ধুনীয়া আৰ্ট কৰে নহয়, সঁচাই ভাল লাগে। আৰু তেওঁক লগ পাই খুব ভাল লাগিল, আৰু চাম মানে দেখি নাই পোৱা, সদায় ল'ৰাটোৱে সদায় অনলাইন ৱৰ্কশ্বপ অনলাইনতে তাই সি আৰ্ট কৰি থাকে এওঁৰ লগত, কিন্তু আমি এবাৰহে সাক্ষাৎ হৈছোঁ। আৰু ভাল লাগিছে, ছাৰ ইমান টেলেণ্টেড, আৰু খুব ভাল লাগে ল'ৰা ছোৱালীহঁতক সকলোখিনিতে আগবঢ়াই নিবলৈ তেওঁ ইমান প্ৰচেষ্টা কৰিছে।
যদি আপোনালোকৰ লৰা ছলি দিবলৈ বিচাৰে অনলাইন ৱৰ্কশ্বপ তেতিয়া হলে আপোনালোকে অনলাইনটো কৰিব পাৰে মই লিংকটো দি দিম আপোনালোকক তেও এডমিশ্বনৰ এটা টেষ্ট হেৰি হৈ আছে ছেটাৰডে ছানডে লয় আপোনালোকে লৰা ছলিক ফৰ্ম সাবমিট কৰিব পাৰে আৰু ফটোকপি মাৰিলোঁ তেওঁৰ লগত লগ খাই এয়া ল'ৰাটোৰ লগতো একপি ফটো তুলিলে শেষত এয়া সকলোৱে হাতত এখন ফটো লৈ অকাশ ফটোখন ধৰি ফটো মাৰিছে আৰু খুব ভাল লাগিছে উঠি অহা ল'ৰা সকলোখিনিলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু এয়াই শেষত অন্য এটা ভিডিঅ'লৈ আকৌ আহি থাকিম তেতিয়াহ'লে বহুত গৌৰৱৰ কথা নহয় জানো আৰু আমাৰ ল'ৰাটোৱে অকা ইয়াৰ তিনিদিনীয়া তিনিখন এখন ইয়াৰ পাইছে আৰু সকলোলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ ইমান ধুনীয়াকৈ টেলেণ্টেড আমাৰ ল'ৰা ছোৱালীহঁত অনলাইনতো ক্লাছ হৈ থাকে শনিবাৰে দেওবাৰে আপোনালোকে ল'ব পাৰে যদি ইচ্ছা কৰে মই লিংকটো দি দিম আকৌ আহি থাকিম অন্য এটা ভিডিঅ'লৈ থেংক ইউ